আজি আমাৰ যেহেতু আলু খেতি শেষ, সেইকাৰণে আমাৰ মাইনে আমালৈ লৈ আহিছিলে সাজ। সাজে বাতি খাই দিম, ভাতো খাই দিম, চব লগে ভাগে মাৰি দিম আৰু আজি দেই। এয়া ভাত খাই দিওঁ। তামাম কষ্ট কৰিলোঁ তিনিটা দিনে, তামাম কষ্ট। তিনিদিনৰ পাছত ৰাতিৰ পৰা অকণমান জীৱনটোত খান্তি আৰু। আমাৰ ঘৰলৈ আমাৰ মাইনা আহিছে আৰু বহুত দিনৰ মূৰত। এফালে মাইনাই চাহ বনাই আনিছে, লগতে কল, এফালে পিঠা, এফালে গুড় আৰু এফালে মাইনাই এক ডেক চাহ চাহ পানী। আৰু আজি আমাৰ ঘৰৰ আলুখিনি খান্দি ফিনিছ কৰিম বুলি আহিছে মাইনাই। এফালে খান্দি আছে, আছ আপুনি খাম গুড় কল। আমাৰ মাইনা আনা পিঠা, পথাৰত চাহ আৰু দুপৰীয়াকে আলু বইল কৰি সাজ আনিছে মাইনা। এক বয়াম ফুলকে আনিছে, এবাটি এবাটি চবে মাৰি দিম। জীৱনৰ বহুত ডাঙৰ এটা কাম আজি শেষ কৰিলোঁ আৰু এতিয়া আমাৰ খোৱা বোৱা আৰম্ভ হৈছে। জলপান লাগে নাই বেটাহঁত? আমাৰ দুদিন নালাগে, লাগিব নালাগে। এটা এটা ধৰি দিবা দেই, মাক দি দে, মাক দি দে। আজি আমাৰ যিহেতু আলু খেতি শেষ, সেইকাৰণে আমাৰ মাইনাই আমালৈ লৈ আহিছিলে সাজ। সাজে বাতি খাই দিম, ভাতো খাই দিম, চব লগে ভাগে মাৰি দিম আৰু আজি দেই। এয়া ভাত খাই দিওঁ। তামাম কষ্ট কৰিলোঁ তিনিটা দিনে, তামাম কষ্ট। তিনিদিনৰ পাছত ৰাতিৰ পৰা অকণমান জীৱনটোত খান্তি আৰু। আলু খান্দি শেষৰ পাছত এতিয়া বস্তাখিনি বিক্ৰী কৰিব লাগে। বিক্ৰী কৰিবলৈ এতিয়া ওজন কৰিছোঁ। আলুবিলাক বেছি বেছি ওজন হোৱা নাই, 60 আপ হ'ব বুলি ভাবিছিলোঁ কিন্তু 60 চোৱাগৈয়ে নাই, 54 হৈছে এইটো। আৰু এটা জুখিম লাষ্ট, আৰু এটা আছে লাষ্ট। এইটো ভাই দি 54। সেইফালে অকণমান চুকত আছে কিন্তু এইটোতো 60 নচুৱে বাৰু, 58 মান হ'ব।